মহানগরী এইবার যেন মৃত্যু উপত্যকা। জ্যোতিনগরত পাহাড়ৰ ঢলে শিশুক উতুয়াই নিয়ার সময়তেই আঠ মাইলত পাহাড়ৰ মাটিয়ে হেঁচি কাঢ়ি নিলে মাতৃ পুত্রর প্রাণ। এফালে কৃত্রিম বান, আনফালে ভূমিস্খলন, নেড়ানেপেরা বরষুণে ভয়ঙ্কর বিপদ মাতিছে পাহাড়বাসীলৈ। কৃত্রিম বানৰ মাজতেই মহানগরীত ভয়ঙ্কর ঘটনা। মহানগরীত ভূমিস্খলনত পুনৰ শোকাবহ মৃত্যুক সাবতিলে দুজনে। শুই থকা অবস্থাতেই পাহাড়ৰ মাটি খহি হেঁচা মাৰি ধৰিলে ৰুমি দাস আৰু পাঁচ বছৰীয়া পুত্ৰ চম্পক দাসক। এই করুণ ঘটনা সংঘটিত হৈছে আঠ মাইলৰ গাৰুবস্তিত। মোবাইল বিচাৰি আছিলোঁ, মানে মোবাইলটো পালোঁ, ছয়টা বাজিলে বুলি ক'লোঁ। হোৱাৰ লগে লগে মানে মাটিটো আহি কিনে ভাজে আৰু মানে আৱাজ নাপালোঁ আৰু, বাকী আৰু হেৰি কৰিব নোৱাৰিলোঁ আৰু, কোনো ফালৰ পৰা একো কৰিব নোৱাৰে, ইমান মাটি আহিছে আৰু কেনেকৈ কি কৰিব অকলে। নিশা শুই থকা অৱস্থাতেই পাহাৰৰ মাটি খহি মাতৃ পুত্ৰৰ কৰুণ মৃত্যু হৈছে। কথম্পি প্ৰাণ ৰক্ষা পৰিল চৈধ্য বছৰীয়া কন্যা সন্তানৰ। কোনোমতে মাটি খান্দি পিতৃয়ে জীৱন্তে উদ্ধাৰ কৰিলে নিজ কন্যাক। খুড়াজনে আহি কিনে আকৌ কোদাল লৈ অহাৰ পিছত আকৌ আৰু খান্দা খুন্দা কৰিলোঁ। পিছত ছোৱালীজনী আৱাজ পালোঁ, আৱাজ পাই কিনে আকৌ আৰু সেনেকুৱা মাটি কাটি কিনে শালপতিও আহি পালে, শালপতিৰ লগত ছোৱালীটোক উঠালোঁ আকৌ ছোৱালীটো। নেৰানেপেৰা বৰষুণৰ ফলত পাহাৰৰ শিল মাটি খহি এইদৰে এতিয়া ভয়ংকৰ বিপদ সংঘটিত হৈছে ঠায়ে ঠায়ে। যোৰাপাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগরী এইবার যেন মৃত্যু উপত্যকা। জ্যোতিনগরত পাহাড়ৰ ঢলে শিশুক উতুয়াই নিয়ার সময়তেই আঠ মাইলত পাহাড়ৰ মাটিয়ে হেঁচি কাঢ়ি নিলে মাতৃ পুত্ৰৰ প্রাণ। এফালে কৃত্রিম বান, আনফালে ভূমিস্খলন, নেড়ানেপেরা বরষুণে ভয়ঙ্কর বিপদ মাতিছে পাহাড়বাসীলৈ। কৃত্রিম বানৰ মাজতেই মহানগরীত ভয়ঙ্কর ঘটনা। মহানগরীত ভূমিস্খলনত পুনৰ শোকাবহ মৃত্যুক সাবতিলে দুজনে। শুই থকা অৱস্থাতেই পাহাৰৰ মাটি খহি হেঁচা মাৰি ধৰিলে ৰুমি দাস আৰু পাঁচ বছৰীয়া পুত্ৰ চম্পক দাসক। এই করুণ ঘটনা সংঘটিত হৈছে আঠ মাইলৰ গাৰুবস্তিত। মোবাইল বিচাৰি আছিলোঁ, মানে মোবাইলটো পালোঁ, ছয়টা বাজিলে বুলি ক'লোঁ। হোৱাৰ লগে লগে মানে মাটিটো আহি কিনে ভাজে আৰু মানে আৱাজ নাপালোঁ আৰু, বাকী আৰু হেৰি কৰিব নোৱাৰিলোঁ আৰু, কোনো ফালৰ পৰা একো কৰিব নোৱাৰে, ইমান মাটি আহিছে আৰু কেনেকৈ কি কৰিব অকলে। নিশা শুই থকা অৱস্থাতেই পাহাৰৰ মাটি খহি মাতৃ পুত্ৰৰ কৰুণ মৃত্যু হৈছে। কথম্পি প্ৰাণ ৰক্ষা পৰিল চৈধ্য বছৰীয়া কন্যা সন্তানৰ। কোনোমতে মাটি খান্দি পিতৃয়ে জীৱন্তে উদ্ধাৰ কৰিলে নিজ কন্যাক। খুড়াজনে আহি কিনে আকৌ কোদাল লৈ অহাৰ পিছত আকৌ আৰু খান্দা খুন্দা কৰিলোঁ। পিছত ছোৱালীজনী আৱাজ পালোঁ, আৱাজ পাই কিনে আকৌ আৰু সেনেকুৱা মাটি কাটি কিনে শালপতিও আহি পালে, শালপতিৰ লগত ছোৱালীটোক উঠালোঁ আকৌ ছোৱালীটো। নেৰানেপেৰা বৰষুণৰ ফলত পাহাৰৰ শিল মাটি খহি এইদৰে এতিয়া ভয়ংকৰ বিপদ সংঘটিত হৈছে ঠায়ে ঠায়ে। যোৰাপাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।